1993 চনৰ 17 মে'। স্থান গুৱাহাটী মহানগৰীৰ ৰাজগড়ৰ ব্যস্ত ৰাজপথ। সময় তেতিয়া বিয়লি 2:45। এখন নীলা ৰঙৰ মাৰুতি 800 কাৰত চাৰিজন আততায়ী। নিমিষতে সংঘটিত হৈছিল ঘটনাটো। 13টা গুলীৰে থকা সৰকা কৰা হ'ল এজন ব্যক্তিক। নাম তেওঁৰ পৰাগ কুমাৰ দাস। আজি 2020 চনৰ 17 মে'। সম্পূৰ্ণ হ'ল পৰাগ দাস হত্যাকাণ্ডৰ 23টা বছৰ। কিন্তু চিনাক্ত নহ'ল হত্যাকাৰী, উদঘাটন নহ'ল ঘটনাৰ ৰহস্য। পৰাগ দাস হত্যাকাণ্ডৰ এবছৰৰ পিছত তদন্তৰ ভাৰ অৰ্পণ কৰা হৈছিল CBIৰ হাতত। অভিযুক্ত হৈছিল 4 চালফা নেতা, ক্ৰমে মৃদুল ফুকন ওৰফে সমৰ কাকতি, দিগন্ত বৰুৱা, তপন দত্ত ওৰফে বিশ্বজিৎ শইকীয়া আৰু নয়ন দাস ওৰফে গুলি। কিন্তু তেতিয়ালৈকে দিগন্ত বৰুৱা, তপন দত্ত আৰু নয়ন দাসৰ হত্যাকাণ্ডত মৃত্যু হৈছিল। ন্যায়ালয়ত সাক্ষীসকলৰ ভাষ্যও ক্ৰমাৎ সলনি হৈছিল। 4 নম্বৰ সাক্ষী সাংবাদিক অজিত কুমাৰ ভূঞাই কৈছিল, পৰাগ কুমাৰ দাসক মই এজন লেখক হিচাপে জানো। সততাৰে কৈছোঁ, পৰাগ কুমাৰ দাসৰ হত্যাকাৰীৰ বিষয়ে মোৰ কোনো ধাৰণা নাই। 6 নম্বৰ সাক্ষী হায়দৰ হুছেইনে কৈছিল, কোনে পৰাগ দাসক হত্যা কৰিলে সেই সম্পৰ্কীয় তথ্য মোৰ লগত নাই। 28 নম্বৰ সাক্ষী মঞ্জিত মহন্তই কৈছিল, পৰাগ কুমাৰ দাসৰ কোনো ব্যক্তিৰ লগত ব্যক্তিগত শত্ৰুতা নাছিল। পৰাগ কুমাৰ দাসৰ চালফাৰ লগত সম্পৰ্ক ভাল নাছিল। 37 নম্বৰ সাক্ষী জয়ন্ত বৰুৱাই কৈছিল, পৰাগ দাসৰ হত্যাকাৰী কোন হ'ব পাৰে সেই সম্পৰ্কে মোৰ কোনো ধাৰণা নাই। এনেদৰেই আন বহু গুৰুত্বপূৰ্ণ সাক্ষীয়ে ন্যায়ালয়ত নিজৰ বক্তব্য সলনি কৰিছিল। এনে এক প্ৰেক্ষাপটত 2009 চনৰ 7 জুলাইত কামৰূপ ছেশ্যন আদালতৰ ন্যায়াধীশ দিলীপ কুমাৰ মহন্তই পৰাগ কুমাৰ দাস হত্যাকাণ্ডৰ একমাত্ৰ জীৱিত অভিযুক্ত মৃদুল ফুকন ওৰফে সমৰ কাকতিক নিৰ্দোষ সাব্যস্ত কৰে। কিন্তু কোনে হত্যা কৰিছিল পৰাগ কুমাৰ দাসক? কাৰ প্ৰত্যক্ষ ছত্ৰছায়াত দুৰ্বল কৰি তোলা হৈছিল হত্যাৰ তদন্ত? কোনে কেনেকৈ ন্যায়ালয়ত সলনি কৰিছিল সাক্ষ্য ভাষ্য? স্বৰ্গীয় পৰাগ কুমাৰ দাসৰ 23তম মৃত্যুবাৰ্ষিকত চাওঁ আহক দ্য ক্ৰছ কাৰেণ্টৰ এক বিস্তৃত প্ৰতিবেদন। পৰাগ কুমাৰ দাস, অসমৰ সংবাদ জগতৰ ধ্ৰুৱতৰা। পৰাগ কুমাৰ দাসৰ সম্পাদনাত প্ৰকাশিত বুধবাৰ আছিল অসমৰ সামাজিক, ৰাজনৈতিক আৰু অৰ্থনৈতিক ক্ষেত্ৰৰ দুৰ্দান্ত প্ৰহৰী। হিতেশ্বৰ শইকীয়া নেতৃত্বাধীন অসম চৰকাৰ আৰু কেন্দ্ৰৰ শোষণ বঞ্চনা উদঙাই দিয়াত পৰাগ কুমাৰ দাসৰ আছিল সবল ভূমিকা। মানৱ অধিকাৰ সংগ্ৰাম সমিতিৰ জৰিয়তে পৰাগ কুমাৰ দাসে অসমত সেনাৰ অভিযান আৰু নিৰ্যাতনৰ বিৰুদ্ধে সংগঠিত কৰি তুলিছিল জনগণক। ফলস্বৰূপে হিতেশ্বৰ শইকীয়া চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ বাবে মূৰৰ কামোৰণিত পৰিণত হৈছিল পৰাগ কুমাৰ দাস। 1991 চনত ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত কাৰাবন্দী কৰা হৈছিল পৰাগ কুমাৰ দাসক। 1993 চনত পুনৰ টাডা আইনৰ অধীনত কাৰাবন্দী কৰা হৈছিল পৰাগ কুমাৰ দাসক। ইয়াৰ সমান্তৰালভাৱে চালফাৰ লগতো সংঘাতলৈ আহিছিল পৰাগ কুমাৰ দাস। চালফাৰ অনৈতিক কাৰ্যকলাপৰ বিৰুদ্ধে সৰব হৈ উঠিছিল পৰাগ দাস। চৰকাৰী পক্ষপাতিত্বত সংঘটিত চালফাৰ প্ৰতিটো কুকৰ্ম ফাদিল কৰিছিল পৰাগ দাসৰ কলমে। 1993 চনৰ বিধানসভা নিৰ্বাচন, মাৰ্ঘেৰিটা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰাক্তন আলফা নেতা বিনু চেতিয়া। সেই সময়ত সন্দেহজনক আলফাৰ লগত বিনু চেতিয়াৰ সংঘাত হয় আৰু বিনু চেতিয়াক হত্যা কৰা হয়। লগে লগে পৰাগ কুমাৰ দাসৰ প্ৰত্যক্ষ সংঘাতলৈ আহে পৰাগ কুমাৰ দাস হত্যাকাণ্ডৰ মূল 4 অভিযুক্ত। দিগন্ত বৰুৱা আৰু তপন দত্ত ওৰফে বিশ্বজিৎ শইকীয়াই প্ৰতিদিনৰ কাৰ্যালয়লৈ গৈ পৰাগ দাসক ভাবুকি প্ৰদান কৰে। বিশ্বজিৎ শইকীয়াই মৃত বিনু চেতিয়াৰ ঘৰলৈ গৈ পৰাগ কুমাৰ দাসৰ বিৰুদ্ধে প্ৰতিশোধ ল'ম বুলি ৰাজহুৱাকৈ ঘোষণা কৰে। তাৰ মাজতে অনুষ্ঠিত হৈ যায় বিধানসভা নিৰ্বাচন। নিৰ্বাচনত অসম গণ পৰিষদ দলে জয়লাভ কৰে আৰু 1994 চনৰ 15 মে'ত শপত গ্ৰহণ কৰে। হিতেশ্বৰ শইকীয়াৰ অপশাসনৰ অন্ত পেলাই 15 মে'ত মুখ্যমন্ত্ৰীৰ আসনত বহে প্ৰফুল্ল কুমাৰ মহন্ত। তাৰ ঠিক দুদিন পিছতে অৰ্থাৎ 17 মে'ত গুৱাহাটীৰ ৰাজগড়ত দিন দুপৰতে 13টা বুলেটেৰে অজ্ঞাত শত্ৰুৱে পৰাগ কুমাৰ দাসৰ দেহ থকা সৰকা কৰে। মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই 48 ঘণ্টাৰ ভিতৰত দোষীক কৰায়ত্ত কৰা হ'ব বুলি ঘোষণা কৰে। আলফাৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱাই হুংকাৰ দিয়ে 48 ঘণ্টাৰ ভিতৰত হত্যাকাৰীক দিয়া হ'ব প্ৰত্যুত্তৰ। কিন্তু 1 বছৰ পিছতহে প্ৰফুল্ল মহন্তৰ চৰকাৰে হত্যাকাণ্ডৰ তদন্ত CBIক প্ৰদান কৰে। CBIৰ তদন্ত আৰম্ভ হয়। ইতিমধ্যে 4 মূল অভিযুক্তৰ 3 অভিযুক্তৰ মৃত্যু হৈছিল। জীৱিত অৱস্থাত আছিল কেৱল মৃদুল ফুকন ওৰফে সমৰ কাকতি।
CBI সাক্ষীবাদীৰ জেৰা আৰম্ভ কৰিলে, সাক্ষীসকলৰ জবানবন্দী সংগ্ৰহ কৰিলে। কিন্তু বহু সাক্ষীৰ সুৰ ন্যায়ালয়ত ক্ৰমে সলনি হৈ পৰে। বহু সাক্ষী হৈ পৰিছিল হষ্টাইল উইটনেছ। তাৰ বাবে ন্যায়ালয়ে জগৰীয়া কৰিলে CBIক। পৰাগ কুমাৰ দাস হত্যাৰ 4 নম্বৰ সাক্ষী অজিত কুমাৰ ভূঞা, 6 নম্বৰ সাক্ষী হাইদৰ হুছেইন, 28 নম্বৰ সাক্ষী মনজিৎ মহন্ত আৰু 36 নম্বৰ সাক্ষী জয়ন্ত বৰুৱাই পৰাগ কুমাৰ দাসৰ হত্যাকাৰীৰ সম্পৰ্কত ধাৰণা নাই বুলি সাক্ষ্য প্ৰদান কৰে। 14 নম্বৰ সাক্ষী সৰ্জু প্ৰসাদ সিঙে অভিযুক্ত মৃদুল ফুকনৰ ওপৰত ভাইব্ৰেল ক্লু প্ৰদান কৰিছিল, কিন্তু পিছলৈ তেওঁ ইয়াৰ পৰা ফালৰি কাটে। 15 নম্বৰ সাক্ষী বিজু বৰগোহাঁয়ো নিজৰ গুৰুত্বপূৰ্ণ সাক্ষ্যৰ পৰা পিছত ফালৰি কাটিছিল। 16 নম্বৰ সাক্ষী বিজু খানেও ন্যায়ালয়ত সলনি কৰিছিল নিজৰ ভাষ্য। 21 নম্বৰ সাক্ষী ৰাহুল ফুকন, 24 নম্বৰ সাক্ষী সন্তুল চন্দ্ৰ ফুকন, 25 নম্বৰ সাক্ষী ৰত্নী ফুকন, 26 নম্বৰ সাক্ষী সুনীল নাথ আদি আটাইকেইজন সাক্ষীয়ে ন্যায়ালয়ত সাক্ষ্য সলনি কৰিছিল। ইয়াৰ সুনীল নাথ আৰু সন্তাল চন্দ্ৰ ফুকনে মুখ খোলাৰ ভয়ৰ কথা উল্লেখ কৰিছিল। সাক্ষীসকলক সুৰক্ষা দিব নোৱাৰাৰ বাবে ন্যায়ালয়ে CBIক জগৰীয়া কৰিছিল। CBIয়ে ইমান পক্ষপাতিত্বমূলকভাৱে তদন্ত কৰিছিল যে এগৰাকী সাক্ষীয়ে নিজেই পাহৰিলে যে তেওঁ কিয় এজন অভিযুক্তৰ ফটোত স্বাক্ষৰ কৰিছিল। ইংৰাজী নজনা সাক্ষীৰ পৰা ইংৰাজীত লিখা নথিত CBIয়ে গ্ৰহণ কৰিছিল স্বাক্ষৰ। এজন সাক্ষীয়ে ফটোত নয়ন দাস ওরফে গুলিক চিনাক্ত কৰিছিল, কিন্তু ইতিমধ্যে নয়ন দাসৰ মৃত্যু হোৱাৰ বাবে এই তথ্যই সহায় কৰিব পৰা নাছিল তদন্তত। 18 নম্বৰ সাক্ষী হেম গগৈ, 4 নম্বৰ সাক্ষী জ্যোতিৰ্ময় বৰপূজাৰী, 17 নম্বৰ সাক্ষী ধীৰাজ কলিতা, 9 নম্বৰ সাক্ষী নিতুপৱন ডেকা, 10 নম্বৰ সাক্ষী মোহৰ্ষি হাজং আদি সাক্ষ্যই দোষী সাব্যস্ত কৰাত সহায় কৰিলেহেঁতেন যদিও CBIৰ দুৰ্বলতা আৰু সন্দেহজনক স্থিতিয়ে ন্যায়ৰ পৰা বঞ্চিত কৰিলে পৰাগ কুমাৰ দাসক। আনহাতে CBIৰ প্ৰতিবেদনত হত্যাকাৰীয়ে ব্যৱহাৰ কৰা নীলা মাৰুতি কাৰখনৰ সন্ধান নোপোৱা বুলি উল্লেখ কৰিছিল, কিন্তু হত্যাকাণ্ড সংঘটিত হোৱা ঠাইৰ ওচৰতে পৰিত্যক্ত অৱস্থাত উদ্ধাৰ হৈছিল সেই নীলা ৰঙৰ মাৰুতি 800 কাৰখন। পৰাগ দাসৰ হত্যাকাণ্ড সংঘটিত হৈছিল ৰাজগড়ৰ এটা জনবহুল এলেকাত, কিন্তু তাৰ পিছতো CBIয়ে সংগ্ৰহ কৰিছিল খুব কম সংখ্যক প্ৰত্যক্ষদৰ্শী সাক্ষীৰ তথ্য। এইবোৰ কাৰণতে তদন্তকাৰী সংস্থা CBIৰ ভূমিকাক লৈ সন্দেহৰ সৃষ্টি হৈছিল, যাৰ বাবে ন্যায়ালয়ৰ দ্বাৰা সমালোচনাৰ সন্মুখীন হৈছিল CBI। 17 মে'ৰ ঘটনাই পৰাগ কুমাৰ দাসৰ হত্যাৰ প্ৰথম প্ৰচেষ্টা নাছিল। ইয়াৰ পূৰ্বেও চলিছিল পৰাগ কুমাৰ দাসক হত্যাৰ প্ৰচেষ্টা। পৰাগ কুমাৰ দাসক হত্যাৰ বাবে নিয়োগ কৰা হৈছিল প্ৰফেচনেল কিলাৰ, এই তথ্যও প্ৰকাশ কৰিছিল CBIয়ে। এই ক্ষেত্ৰত পুনৰ জড়িত হৈ পৰিছিল মৃদুল ফুকন আৰু কাজল খানৰ নাম। মৃত বিনু চেতিয়াৰ ঘৰলৈ গৈ বিশ্বজিৎ শইকীয়া ওৰফে তপন দত্তই পৰাগ কুমাৰ দাসৰ বিৰুদ্ধে প্ৰতিশোধ লোৱাৰ কথা ৰাজহুৱাকৈ ঘোষণা কৰিছিল। পৰাগ কুমাৰ দাসৰ হত্যাৰ পিছত মৃদুল ফুকনে মৰাণৰ মছজিদ এটাত পৰাগ কুমাৰ দাসক হত্যাৰ বাবে সকাহ আৰু আনন্দ পোৱা বুলি ৰাজহুৱাকৈ প্ৰকাশ কৰিছিল। অভিযুক্ত নয়ন দাসক এজন সাক্ষীয়ে চিনাক্তও কৰিছিল। ইমানৰ পিছতো পৰাগ কুমাৰ দাসৰ হত্যাকাৰীয়ে শাস্তি নাপালে, ন্যায় নাপালে পৰাগ কুমাৰ দাসে। বাচি গ'ল অন্যান্য অভিযুক্তৰ লগতে জীৱিত মৃদুল ফুকন ওৰফে সমৰ কাকতি। প্ৰশ্ন হয়, কিয় শাস্তি নাপালে পৰাগ দাসৰ হত্যাকাৰীয়ে? কেনেকৈ আইনৰ সুৰুঙাৰে সাৰি গ'ল হত্যাকাৰী? কোন প্ৰভাৱশালী শক্তিৰ প্ৰভাৱত সৃষ্টি হৈছিল এই সুৰুঙা? পৰাগ দাস হত্যাৰ আজি 23 বছৰৰ পিছতো আজিও ৰহস্য হৈ ৰ'ল এইসমূহ প্ৰশ্ন।